নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল সপোনৰ কিটচেনলৈ স্বাগতম। আশা কৰোঁ আপোনালোক সকলোৰে ভালেই। আজি পুনৰবাৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ ওচৰলৈ আহিলোঁ। দ্বাৰকাৰ গেন দ্বাৰকা হোটেলত আমি দুৰাতি আছিলোঁ। এয়া হ'ল দ্বিতীয় দিনাৰ ব্ৰেকফাষ্ট। ব্ৰেকফাষ্টত আছে ইডলি, পৰাঠা, ব্ৰেড, জুচ, ফ্ৰুট, বানানা আৰু আছে দৈ। আৰু গোটেইখিনি যেতিয়া আমাৰ মানুহবিলাকে দেখিব, আপোনাৰ জৰিয়তে ভাল পাব, আমি যিমান ভাল পালোঁ তেওঁলোকেও ভাল পাব। থেংক ইউ। দ্বাৰকাৰ হোটেলৰ পৰা আমি এতিয়া যাবলৈ ওলাইছোঁ। এয়া লাগেজবিলাক ঠিক কৰি লৈছোঁ, এতিয়া এইখিনি আমি গাড়ীত উঠাম। আজি আমি যাম সোমনাথলৈ। এইখন হোটেলৰ পৰা আজি আমি বিদায় লৈছোঁ। আজি আমি পুনৰ এখন নতুন হোটেলত থাকিম। এতিয়া মই আপোনালোকক ভিডিঅ' কৰি সকলোখিনি দেখুৱাই দিম। আজি আমি ক'ত যাম সকলোখিনি ভিডিঅ' আপোনালোকক দেখুৱাম। এতিয়া আমি দ্বাৰকাৰ পৰা আহি আছোঁ সোমনাথলৈ। সোমনাথ পাওঁতে পাওঁতে আমাৰ ৰাতিয়েই হ'ব। প্ৰথমে আমি দ্বাৰকাৰ পৰা গৈ মহাত্মা গান্ধীৰ জন্মস্থান পোৰবন্দৰ চামগৈ। তাৰপাছত আমি ৰাস্তাত আৰু কি কি চাই যাম আপোনালোকক ভিডিঅ'ত সকলোখিনি জনাই যাম। আশা কৰোঁ ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চাব আৰু শেষত জনাবলৈ নাপাহৰিব ভিডিঅ'টো চাই কেনেকুৱা লাগে। দ্বাৰকাৰ পৰা সোমনাথলৈ আহি থাকোঁতে ৰাস্তাৰ কিছুমান প্ৰাকৃতিক সৌন্দৰ্য মই আপোনালোকক দেখুৱাবলৈ যত্ন কৰিছোঁ। আৰু সোৱা যে আঁতৰত ঘূৰি আছে সেইখিনি আপোনালোকে দেখিছে নহয়, সেইখিনিক কয় উইণ্টাৰ বাইন। এই উইণ্টাৰ বাইনবিলাকে বতাহৰ দ্বাৰা বিদ্যুৎ উৎপাদন কৰে। এইখিনিতে মই আপোনালোকক এটা কথা কওঁ যে যিসকল নতুন ভিউৱাৰ্ছ মোৰ এই চেনেলটো পোনপ্ৰথমবাৰৰ বাবে চাইছে তেওঁলোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো টিপি অল কৰি দিব। তেতিয়া আপোনালোকে মোৰ ভিডিঅ' ন'টিফিকেশ্যনবিলাক পাই থাকিব আৰু মই দিয়া নতুন নতুন ভিডিঅ'সমূহ চাই থাকিবলৈ পাব। আৰু যিসকলে মোৰ ভিডিঅ' সদায় চাই আহিছে তেখেতসকলক মই অশেষ ধন্যবাদ জনালোঁ। এয়া হ'ল গোমতী নদী। মই আপোনালোকক অকণমান ভিডিঅ' কৰি দেখুৱাই দিলোঁ। বাছত আহি থাকোঁতে সকলোৱে বহুত ফূৰ্তি কৰি আহে আৰু সময়বোৰ কেতিয়ানো পাৰ হয় আমি গমেই নাপাওঁ। মই আপোনালোককো অকণমান ভিডিঅ' কৰি দেখুৱাই দিছোঁ। দ্বাৰকাৰ পৰা আমি এতিয়া আহি আছোঁ পোৰবন্দৰলৈ, মহাত্মা গান্ধীৰ জন্মস্থানলৈ। আৰু আহি থাকোঁতে বাটত তালগছ আৰু নাৰিকল গছৰ বাৰী বহুত দেখিছোঁ। নাৰিকল গছ আৰু তালগছৰ কাৰণে ইয়াৰ মাটি বহুত উপযোগী। আহি আহি আমি পোৰবন্দৰৰ ওচৰে পাইছোঁহি আৰু বেছি দূৰ নাই, কিন্তু আমাৰ বাছখন পোৰবন্দৰলৈ নাযায়, আমি অট' ভাড়া লৈ যাব লাগিব। সেয়েহে আমি এইখিনি জেগাতে বাছখন ৰাখি প্ৰত্যেকেই অট' ভাড়া কৰি পোৰবন্দৰলৈ বুলি আহিলোঁ। এতিয়া পোৰবন্দৰলৈ যাম আৰু এতিয়া আমি উঠিছোঁ এখন অট'। এগৰাকী বাইদেউ, আমি সকলোখিনি আহিছোঁ পোৰবন্দৰলৈ, মহাত্মা গান্ধীৰ জন্মস্থানলৈ আহি আছোঁ। এয়া হ'ল মহাত্মা গান্ধীজীৰ জন্মস্থান। এই ঘৰটোতে মহাত্মা গান্ধীজীৰ জন্ম হৈছিল। মহাত্মা গান্ধীজীৰ সকলোখিনি বস্তু এই ঘৰটোতে ৰাখি থৈছে মিউজিয়াম কৰি, আৰু আমি সকলোৱে এইখিনি চাইছোঁ, আপোনালোককো দেখুৱাবলৈ যত্ন কৰিছোঁ যিমানখিনি পাৰোঁ। আশা কৰোঁ ভিডিঅ'টো আপোনালোকে স্কিপ নকৰাকৈ চাব আৰু শেষত জনাবলৈ নাপাহৰিব ভিডিঅ'টো চাই কেনেকুৱা লাগে। আমাৰ গ্ৰুপটোৰ সকলোকে এবাৰ আপোনালোকক দেখুৱাই দিলোঁ মহাত্মা গান্ধীৰ জন্মস্থানত। এয়া হ'ল মিউজিয়াম। মহাত্মা গান্ধীজীৰ সকলোখিনি বস্তু এই মিউজিয়ামতে খুব সুন্দৰকৈ ৰাখিছে। আপোনালোকক মই যিমানখিনি পাৰোঁ দেখুৱাবলৈ যত্ন কৰিছোঁ।
মহাত্মা গান্ধীৰ জন্মস্থান চাই এতিয়া আমি পুনৰ আমাৰ যাত্ৰা আৰম্ভ কৰিবলৈ লৈছোঁ। এতিয়া আহি আমি আমাৰ বাছত উঠিলোহি আৰু এয়া আমাৰ লগত অহা বাইদেউৱে চুৱেটাৰ গুঠি আছে। তেখেতে চুৱেটাৰটো বনাবলৈ লগত লৈ আহিছিলে। মোৰ দেখি ভাল লাগিলে, আপোনালোকৰ আগতো শ্বেয়াৰ কৰিলোঁ। আজি সোমনাথলৈ আহি থাকোঁতে আমি ৰাস্তাত আৰু ক'ত ক'ত ফুৰিলোঁ সেইখিনি আপোনালোকক ইয়াৰ পাছৰ ভিডিঅ'ত দেখুৱাই যাম। ভিডিঅ'টো নহ'লে বহুত দীঘলীয়া হ'ব, সেয়েহে আজি ভিডিঅ'টো ইমানতে সামৰিবলৈ বিচাৰিছোঁ। আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে ভালেই পালে। ভিডিঅ'টো চাই কেনে পালে কমেণ্ট কৰি জনাব। ভিডিঅ'টো যদি চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালোক সকলোকে মই অশেষ ধন্যবাদ জনালোঁ।